আবৃত্তি কৰিবলৈ ওলাইছো আৰু কবিতাটো লিখিছে দাদুন দেৱকৃষ্ণ বৰুৱাই। কবিতাটোৰ নাম পৰীক্ষাটোনো কি কথা জীৱনটোহে খায়। পৰীক্ষাটোনো কি কথা জীৱনটোহে খায়। হবতে বুবাই যেনে তেনে পাছ কৰাক লৈ মই দুখ কৰা নাই। গাড়ী কিনি আঁতৰাব নালাগে পদূলিৰ নঙলা। যিকণ আছে মাটি তাতেই কৰিবি খেতি, যিকণ চেনেহ আছে তাৰেই বান্ধিবি আঁতি আঁতি। বৰ মানুহ হ'ব নালাগে, ভাল মানুহ হবি, যি জান যি বুজ মানুহক ভাল কৰি কবি। আকাশ চুব নেলাগে, পুজিবি মাটি, চৰক চুব নেলাগে, ভাল পাবি জাতি। হব উপায় সৰলকৈ লোকৰ বাবে দুখ নকৰিবি, মাটিৰ মানুহ মাটিতে থাকিবি, পাঠশালাত নিশিকাখিনি জীৱনৰ পৰা শিকিবি। দেখিছো নহয় চকুৰ আগতে জাকত জীৱিকা কেইটাই কি ফুল ফুলাইছে। পাই আছো নহয় বা বাতৰি, বৰ মানুহ হৈ কেনেকৈ ৰাইজৰ ধন খাইছে, দেশৰো কি ধান ভাল হৈছে। হাল বাবি খেতি কৰিবি, নিজেও খাবি আনকো খুৱাবি, নামঘৰত পাতিবি ভাওনা সভা, কোনোবা ঢুকালে সাজিবি চিতা। জ্ঞান ল'বলৈহে আখৰ চিনিব লাগে, ধন কোন দেখো চুৰিও গোটাই। আখৰ চিনা বহুতে তোক মোক মানুহ বুলি নগণে, বেছিকৈ জীৱিকা তৰা পুৰচোন পপীয়া তৰা হৈ খহে। হব তুবাই নালাগে হব তই তৰা, টিকা টোপা খবু হৈ ঘৰতে থাকিবি, নৰিয়াত পৰিলে কবিৰাজ মাতিবি, আইৰ আখলত হেতা ধৰিবি। কোনোবাই খাব কলম পিটিকি, কোনোবাই খাব মাটি খচকি, কোনোবাই খাব শিল ভাঙি, কোনোবাই খাব আনক ঠগি। কোনোবাই খায় দেহ বেছি, কোনোবাই খায় জাতি বেছি, কোনোবাই খায় মূৰ বেছি। দৰকাৰ পৰিলে শিল ভাঙিবি, দৰকাৰ পৰিলে হালোৱা খাটিবি, তথাপি নিদিবি আনৰ ধনলৈ চকু, তথাপি নাখাম দিবি আনৰ বাখৰুৱা বকু। পোহৰ হবি বোপাই পোহৰ, ৰ'দ হবি বোপাই ৰ'দ, চেচুকীয়া পাণৰ নাই কটোৱা দৰ। হব দে বোপাই মই দুখ কৰা নাই, বুকুখন ফুলিহে উঠিছে আজি, আখৰ নিচিনাৰ পুতেকে আখৰ চিনিলি, অংক নজনাৰ পুতেকে নম্বৰ গোটালি। পৰীক্ষাটোনো কি কথা বোপাই, পঢ়িলেই পাছ হ'ব পাৰি। জীৱনটোহে খাই য'ত নপঢ়াকৈয়ে দিব লাগে হাজাৰ বিজাৰ পৰীক্ষা। বাদে বৰ মানুহৰ চিন্তা, ভাল মানুহ হবি, বাদে গাড়ী ঘৰৰ চিন্তা, নাঙলৰ খুটিকে ধৰিবি। জানই নহয় নাঙলৰ খুটিত কিমান শকতি। ধন্যবাদ।